আমার উপস্থিত আছে ভবেশ কলিতা ডাঙরিয়া। মই আপনার লগত কথা পাতিব বিচাৰিছো। আজির এই কার্যনির্বাহক সভাখনের বিষয়ে প্রথমতে আপনার জানাই। কিছু সময়ের পিছতে আজি আমার এই বর্ধিত কার্যনির্বাহক সভা অনুষ্ঠিত করা হব। মাননীয় মুখ্যমন্ত্রী মহোদয় কিছু সময়ের পিছতে আহি পাব। ইতিমধ্যে আমার প্রভারী ডাঙরিয়া আহি আছে। ইয়ার উপরে আমার বিষয়ববীয় সকল জ্যেষ্ঠ নেতৃবৃন্দ, আগন্তুক যে পঞ্চায়েত নির্বাচন, লগতে পাঁচখনকৈ বিধানসভা উপনির্বাচন হবল আছে, গোটেইখিনি কথা এই সভাত স্থান পাব। নির্বাচনের কথা কৈছে যেহেতু, এটা কথা মই আপনাক সুধিব বিচাৰিছো। বিগত কিছু দিনৰ পৰা এটা আলোচনা চলি আছে যে কিছু আপোনালোকৰ দলৰ সদস্যই দল ত্যাগ কৰিছে আৰু তেওঁলোকে অনাগত সময়ত আন দললৈ যাব, তেনে ধৰণৰ আলোচনা চলি আছে, ৰাজনৈতিক আলোচনা কিছু চলি আছে। তাৰ বিষয়ে আজি দল হল ৰাষ্ট্ৰবাদী দল, আমি নেচন ফাৰ্ষ্ট চিউৰিটাছ, ৰাষ্ট্ৰভক্তি, ৰাষ্ট্ৰসেৱাৰ কাৰণে আমি বিজেপিত আছো। মোতকৈ মোৰ দল উঠৰ, দলতকৈ দেশ উঠৰ। দেশ সেৱাৰ কাৰণে আমি ভাৰতীয় জনতা পাৰ্টি কৈছোঁ, এটা আইডিয়লজি লৈ, এটা বিচাৰধাৰা আগত লৈ, এই বিচাৰধাৰা প্ৰতিষ্ঠা কৰাৰ কাৰণে আমি ভাৰতীয় জনতা পাৰ্টি কৰিছোঁ। নিশ্চিতভাৱে সেই সকল সন্মানীয় ব্যক্তিকো মই আহ্বান জনাম, এই যে বিচাৰধাৰা লৈ আমি কাম কৰিছোঁ, এই বিচাৰধাৰাৰ পৰা কেতিয়াও যেন ক্ষত নহয়। বিজেপিক এটা ঘৰ বুলি কোৱা হয়, সকলোকে সদস্য নিজৰ পৰিয়ালৰ, শুনক, ইয়াৰ ডিচিপ্লিন পাৰ্টি আমি, পাৰ্টি যদি তাৰ পৰা যেতিয়া সদস্য দুজন ওলাই যায়, কিবা তাৰ ক্ষতি কৰিব পাৰে নেকি? ক্ষতিৰ কথা নকওঁ, দলত ক্ষতি বা হেৰি নহয়, কিন্তু আমি আহ্বান জনাম, এই দলটো কাৰো নহয়। যিয়ে ৰাষ্ট্ৰ ভক্তি আছে, ৰাষ্ট্ৰ নিৰ্মাণৰ কাৰণে ওলাইছে, তেওঁলোকে বিজেপিত থাকিব। ধন্যবাদ। সেয়া আছিলে সভাপতি ভবেশ কলিতা। তেওঁ জনাইছে যে আচলতে বিজেপি দল, ভাৰতীয় জনতা পাৰ্টী দল হিচাপে সদায় নিজৰ ৰাষ্ট্ৰক উদ্ধত ৰাখে, আৰু সেয়েহে যিসমূহ নেতাই বিগত সময়ত দল ত্যাগ কৰিছে, তেওঁলোকৰ এই যে দল ত্যাগৰ ক'ব লাগিব, তেওঁলোকে যি দল ত্যাগ কৰি এটা সিদ্ধান্ত লৈছে আন এটা দলত যোগদান কৰাৰ, সেই কথাটোৱে হয়তো ক'ৰবাত বিজেপিক আঘাত কৰিব নেকি, সেই কথা সোধাত তেওঁ জনাইছে যে সদায় ৰাষ্ট্ৰৰ ওপৰত। কিন্তু আমি তাৰ আগতে যেতিয়া কথা পাতিছিলোঁ প্ৰশান্ত ফুকনৰ সৈতে, তেওঁ জনাইছে যে এটা ঘৰত যেতিয়া তিনি চাৰিজন ককায়েক থাকে, ককায়েক ভায়েক থাকে, তাৰ মাজত ক্ৰণ্ডল হয়, কেতিয়াবা হাই কাজিয়া হয়, কিন্তু সেই হাই কাজিয়াই ক'ৰবাত সেই ঘৰখনৰ এনাজৰীডালক দুৰ্বল কৰিব পাৰে নেকি, সেইটোহে হৈছে প্ৰশ্ন।